নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ খবৰ কেনেকুৱা মোৰ ভাল অৱশ্যে বহুত ভালো নহয় কিয় জানেনে কালিৰ পৰা মোৰ এটা ট্ৰেইনিং আৰম্ভ হৈছে একৈছ দিনলৈ হ'ব মনটো অলপ বেয়াও লাগি আছে বাৰু আৰু আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰলৈ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেলাইকণটো দমাই দিব এতিয়া আমি আহোঁ আজি এটা বিশেষ কথা লৈ সেই বিশেষ কথাটো হৈছে সৰু ল'ৰা ছোৱালীৰ ইনফেকশ্যন যে হয় প্ৰাইভেট পাৰ্টত ল'ৰাৰ যদি হয় সেইটো ফৰ স্কিনত ইনফেকশ্যন হোৱা বুলি কয় বেলেনাইটিছ বুলি কয় আৰু বেছিভাগ ল'ৰাৰে হয় প্ৰাইভেট পাৰ্টত যেতিয়া খজুৱতি হয় ৰঙা পৰে ফুলি যায় ঘাঁহৰ ঘাঁহ এটুকুৰা ঘাঁহৰ নিচিনা হয় তেতিয়া আমি সদায় মন দিব লাগে আৰু তেতিয়াই নহয় তাৰ আগত মন দিব লাগে যেতিয়াই ল'ৰা ছোৱালীয়ে প্ৰাইভেট পাৰ্ট খজুৱাবলৈ আৰম্ভ কৰে তেতিয়া আপুনি গুৰুত্ব দিয়াটো দৰকাৰ বহুত দৰকাৰ আমি এনেকুৱাও দেখোঁ সৰু ল'ৰা ছোৱালীৰ প্ৰাইভেট পাৰ্টটো সজোৱাই সজোৱাই মানে ডাঙৰ হৈ যায় কেতিয়াবা কেটেটাৰ সৰু কেটেটাৰ দিয়াও বহুত দিগদাৰ হয় ইউৰিন পাছ কৰিব নোৱাৰে আৰু শিশুটিৰ বহুত কষ্ট পায় বহুত বিষ অনুভৱ কৰে বহুত কান্দে সেইখিনি ফিলিংছ আপোনালোকে নেদেখাকৈ বা নোহোৱাকৈ অনুভৱ কৰি চাওক তেতিয়াহ'লে আপোনালোকে কথাটো গুৰুত্ব দিব আৰু সদায় ল'ৰা ছোৱালীক প্ৰাইভেট পাৰ্টবোৰ ক্লিন কৰি ৰখাটো গাৰ্জেনৰ দৰকাৰ গাৰ্জেনৰ সদায় চোৱাটো দৰকাৰ কি হৈছে ক'ত কি প্ৰাইভেট পাৰ্ট বুলিয়ে নহয় বডিটোৰ ক'ৰবাত ক'ৰবাত আচৰ খাইছে নেকি তেজ ওলাইছে নেকি কাটা গৈছে নেকি বা ক'ৰবাত ৰেডনিছ হৈছে নেকি সজুৱাইছে নেকি সেইখিনি গাৰ্জেনৰ চোৱাটো প্ৰায় চাৰি পাঁচ বছৰ বয়সৰ ল'ৰা ছোৱালীক চোৱাটো চাৰি পাঁচ বছৰলৈকে চোৱাটো দৰকাৰ বুলি মই ভাবোঁ কাৰণ চাৰি পাঁচ বছৰলৈকে ল'ৰা ছোৱালী বহুত সৰু হৈ থাকে একো নজনা হৈয়ে থাকে মোৰ হিচাপত বস্তুটো বহুত আগবাঢ়ি নাযাওঁতেই কমাই ৰাখিব লাগে যেতিয়াই খজুৱতি হ'ব তেতিয়াই বহুবিলাকে ছাঁহিয়ে ধৰা বুলি কয় একচুৱেলি সেইটো ছাঁহিয়ে নধৰে সেইটো ইনফেকশ্যনৰ কাৰণে হয় ইনফেকশ্যন হৈ বহুত বেয়ালৈ গুটি কৰিব পাৰে আৰু মোৰ এটা ভিডিঅ'ত দেখিছেই নহয় বেবী এটাৰ এপচেছ হৈছে এপচেছটো কেনেকৈ কাটিবলগীয়া হৈছে ঠিক তেনেকৈ কেতিয়াবা বেলনাইটিছ চাৰ্জাৰী কৰিব লগাও হৈ যাব পাৰে সেয়েহে আমি কেনেকৈ নোহোৱাকৈ থাকিব পাৰি সেইটোত গুৰুত্ব দিব লাগে এতিয়া আমি আলোচনা কৰোঁ আহক বেলনাইটিছ কেনেকৈ নোহোৱাকৈ ৰাখিব পাৰি নাম্বাৰ ওৱান হাইজিন মেইনটেইন কৰিব লাগে পৰিষ্কাৰ পৰিচ্ছন্নতা সদায় মেইনটেইন কৰিব লাগে সৰু ল'ৰা ছোৱালীৰ কাপোৰ কানিয়েই হওক বা নিজৰ বডিটো সদায় পৰিষ্কাৰ পৰিচ্ছন্ন কৰি গাৰ্জেনে ৰাখিব লাগে আৰু ৰাখিব পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিবলৈ শিকাব লাগে ল'ৰা ছোৱালীক হাতেৰে যদি কিবা এটা বস্তু চুই দিয়ে ক'ৰবাত যাই থাকোঁতে খেলি থাকোঁতে যদি হাতেৰে কিবা বেয়া বস্তু চুই দিয়ে সেইখিনি গাৰ্জেনে গুৰুত্ব দিয়া উচিত আৰু হাতখন নোধোৱালৈ তাক একো বস্তু চুব দিব নালাগে বা লাৰিব দিব নালাগে খাব দিব নালাগে হাতখন চাবোনেৰে ধুইহে তাক মানে বেলেগ কাম কৰিব দিব লাগে সেইখিনি গুৰুত্ব থাকিব লাগে নাম্বাৰ ওৱানটো হ'ল পৰিষ্কাৰ পৰিচ্ছন্নতা মেইনটেইন কৰা নাম্বাৰ টু হ'ল বডিটো সদায় পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰখা মানে গা ধুব লাগে সদায় আৰু প্ৰাইভেট পাৰ্টবোৰ সদায় ক্লিন কৰি ৰাখিব লাগে প্ৰত্যেকবাৰ পেছাব প্ৰত্যেকবাৰ পেচাব কৰাৰ সময়ত প্ৰাইভেট পাৰ্কটো ধুব লাগে আৰু শুকাব দিব লাগে আৰু গা পা ধুই উঠিও গাটো তিয়াই থাকোঁতে ড্ৰেছ পাতি পিন্ধিব নালাগে গোটেইখিনি শুকাই যোৱাৰ পিছত ধুনীয়াকৈ ড্ৰেছ পাতি পিন্ধিব লাগে যেতিয়া ড্ৰেছ প্ৰেছআ কৰি উঠি ধোৱাৰ পিছত ড্ৰাই হ'ব নিদিব বা গা ধোৱাৰ পিছত ড্ৰাই হ'ব নিদিব কাপোৰ পিন্ধিব কাপোৰখিনি তিতিব আৰু ইৰিটেশ্যন হ'ব জাগাখিনিত আৰু চাবোন বা চাবোনজাতীয় সেনেকুৱা বস্তুৰে প্ৰাইভেট পাৰ্ট ধুব নালাগে সদায় তেল ব্যৱহাৰ কৰিব লাগে নাৰিকল তেলটো বেষ্ট নাৰিকল তেল ইউজ কৰিলে একো অসুবিধা নাই যেতিয়া বেলোইটিস হব যদি হৈ যায় তো আর উপায় নাই হৈ যোৱাৰ পিছতো লগে ক্লিন কৰি ৰাখিব লাগিব ফোর্স কিন্তু বারে বারে মানে টানি লাগিব সাই থাকিব না লাগিব ছালি টাচ করব দিব এনি টাইম টাচ করে থাকলেও ইনফেকশন অহার চান্স থাকে কারণ হাতত বহুত ধূলি বালি পারে থাকি পড়ে এনি টাইম টাচ করে থাকি বা টাচ করা দেখলেই মানা কৰিব লাগে আৰু যদি বেলেনাইটিছ হোৱা বুলি আপুনি গম পাইছে বা কিবা ইনফেকশ্যন হোৱা বুলি গম পাইছে তেতিয়াহ'লে ততালিকা আপোনালোকে হস্পিটেললৈ লৈ আহিব লাগে আৰু এণ্টিবায়টিক কিবা এটা পৰিলে তেতিয়া সোনকালে ভাল হয় আৰু এণ্টিভাংগেল কিবা ক্ৰীম আছে সেনেকুৱা ক্ৰীম লগালেও ভাল হয় কিন্তু সেইখিনি কি কৰি কি লগাব বা কি এণ্টিবায়টিক ল'ব সেইটো মই ক'ব নোৱাৰোঁ কিন্তু ডক্টৰৰ ওচৰলৈ ততালিকে লৈ আহিব লাগে তেতিয়াহ'লে সোনকালে ভাল হয় গতিকে পেলেনাইটিছ হ'লে সদায় কুহুমীয়া গৰম পানীত অলপমান এচিকুটমান নিমখ দি ধুই দিব লাগে তেতিয়া বহুত আৰাম পায় পেলেনাইটিছৰ ওপৰত এইখিনিয়ে মই ক'লোঁ মোৰ যিখিনি মনত আছে আৰু হয়তো কিবা থাকিব পাৰে হয়তো মোৰ মনত অহা নাই সেইটো আৰু যি যি জানে আপোনালোকেও মোক কমেণ্ট বক্সত জনাব আৰু মই যিখিনি জানো যিখিনি মোৰ মনত আছে মনত থকা লৈকে মই গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আজিলৈ ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ বাই বাই